চক, আঞ্চলিকতাবাদ আৰু ৰাষ্ট্ৰীয়তাবাদ দুটা বেলেগ বস্তু নহয়। আৰু ফণীভূষণ চৌধুৰী ডাঙৰীয়াই কি প্ৰেক্ষাপটত এইটো কথা কৈছে মই নাজানো, কিন্তু গণপৰিষদ আৰু বিজেপি আমি খুব ভাল কৰি একেলগে বন্ধুত্বপূৰ্ণভাৱে কাম কৰি আছোঁ। বিভিন্ন স্থানত আমাৰ নিৰ্বাচনী মিত্ৰতা হৈছে, ইজনে সিজনক জিকাবৰ কাৰণে চেষ্টা কৰি থকা হৈছে। আৰু সেই মুহূৰ্তত এনেবিলাক কথাই মই ভাবোঁ যে তিক্ততাৰ সৃষ্টি কৰে। আৰু মই প্ৰথমতে পৌৰসভাৰ নিৰ্বাচনৰ আগতে কৈছিলোঁ যে দুয়োটা দলে দুয়োটা দলৰ সপক্ষে বিপক্ষে একো ক'ব নালাগে, যাতে তিক্ততা নহয়। বঙাইগাঁৱত আমাৰ পৌৰসভাৰ নিৰ্বাচনত মিত্ৰতা হোৱা নাই, তাৰ পৰিপ্ৰেক্ষিতত মই এজন বিজেপিৰ মানুহ, গতিকে মইতো ক'বই লাগিব বিজেপিক ভোট দিয়ক বুলি। বা অতুল বৰা যদি বঙাইগাঁৱত যায় তেওঁ ক'বই লাগিব এ জে পিক ভোট দিয়ক বুলি, কাৰণ দুয়োটা দলে দুয়োটা দলৰ কথা ক'ব। আৰু মই ভাবোঁ তিক্ততা চক, আঞ্চলিকতাবাদ আৰু ৰাষ্ট্ৰীয়তাবাদ দুটা বেলেগ বস্তু নহয়। আৰু ফণীভূষণ চৌধুৰী ডাঙৰীয়াই কি প্ৰেক্ষাপটত এইটো কথা কৈছে মই নাজানো, কিন্তু গণপৰিষদ আৰু বিজেপি আমি খুব ভাল কৰি একেলগে বন্ধুত্বপূৰ্ণভাৱে কাম কৰি আছোঁ। বিভিন্ন স্থানত আমাৰ নিৰ্বাচনী মিত্ৰতা হৈছে, ইজনে সিজনক জিকাবৰ কাৰণে চেষ্টা কৰি থকা হৈছে। আৰু সেই মুহূৰ্তত এনেবিলাক কথাই মই ভাবোঁ যে তিক্ততাৰ সৃষ্টি কৰে। আৰু মই প্ৰথমতে পৌৰসভাৰ নিৰ্বাচনৰ আগতে কৈছিলোঁ যে দুয়োটা দলে দুয়োটা দলৰ সপক্ষে বিপক্ষে একো ক'ব নালাগে, যাতে তিক্ততা নহয়। বঙাইগাঁৱত আমাৰ পৌৰসভাৰ নিৰ্বাচনত মিত্ৰতা হোৱা নাই, তাৰ পৰিপ্ৰেক্ষিতত মই এজন বিজেপিৰ মানুহ, গতিকে মইতো ক'বই লাগিব বিজেপিক ভোট দিয়ক বুলি। বা অতুল বৰা যদি বঙাইগাঁৱত যায় তেওঁ ক'বই লাগিব এ জে পিক ভোট দিয়ক বুলি, কাৰণ দুয়োটা দলে দুয়োটা দলৰ কথা ক'ব। আৰু মই ভাবোঁ তিক্ততা নোহোৱাকৈ আমি নিৰ্বাচনটো